নমস্কাৰ, গুড মৰ্ণিং। আজি মই গৈ আছোঁ এটা বিশেষ কামৰ বাবে ডিব্ৰুগড় এটা অফিচলৈ। অফিচটো দেখাম বাৰু, কিন্তু তাৰ আগতে চাওক ৰাস্তাৰ এই অৱস্থা। ৩-৪ দিন ধৰি নেৰানেপেৰা বৰষুণৰ বাবে ৰাস্তাত ডুবি গৈছে আৰু গাড়ীও বহুত কম আছিলে। কিন্তু ভাগ্য ভাল যে দাদা বৌক লগ পাই গ'ল আৰু ধুনীয়াকৈ ডিব্ৰুগড়লৈ গৈ আছোঁ দাদা বৌৰ লগত। আৰু গুৱাহাটীতে আজিকালি কৃত্ৰিম বানপানী বুলি নহয়, এয়া চাওক চাবুৱাৰ যি অৱস্থা। উপায় নাই আৰু এতিয়া ধুনীয়াকৈ গান শুনি গৈ আছোঁ। দাদা বৌ আৰু বৰমাও আছে। বৰ্তমান আমি পাইছোঁহি চকীডিঙি। আপোনালোকে নিশ্চয় ক্লকটো দেখি বুজিব পাৰিছেই। চকীডিঙি ফিল্ডত পালোহি, কিন্তু কিনকিনীয়া বৰষুণ, ছাতি ল'বই লাগিব। ছাতি লৈ গৈ আছোঁ আৰু ইয়াৰ ছাইডতে আপোনালোকে দেখিবলৈ পাব এয়া ধুনীয়া চকীডিঙি ফিল্ডৰ গেটখন। গতিকে পাই গ'লোহি ডিব্ৰুগড় DC অফিচ, ডেপুটি কমিশ্যনাৰ অফিচ। আৰু ইয়াতো চক গোটেই পানীয়ে পানী। গতিকে ডেপুটি কমিশ্যনাৰ মোৰ এটা বিশেষ কাম আছে, সেই কামৰ বাবে বাইদেউৰ ওচৰত লগ কৰিব আহিছোঁ, ADC বাইদেউ। গতিকে ADC বাইদেউ লগ পোৱাৰ আগতে মানে আমি লগ কৰি লওঁ আকাশ ভাইক। গতিকে বহুত দিন লগ পোৱা নাই আকাশ ভাই, গতিকে ৱেইট কৰি আছোঁ। আৰু ৱেইট কৰাৰ মাজতে ভাবিলোঁ পেট পূজা কৰি লওঁ। আৰু এতিয়া গম পাইছোঁ যে মানে বাইদেউ ট্ৰান্সফাৰ হৈছে বুলি। গতিকে বাইদেউক লগ নাপাম আৰু আমাৰ য'ত পেট পূজা কৰিম বুলি ভাবিছোঁ তাৰ আগফালে চাওক কি ধুনীয়া এখন উদ্যান আছে, মানে খেলিব পৰা আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে। আৰু ইয়াতে এজন গণ্যমান্য ব্যক্তিৰ এটা ষ্টেচু আছে। তো ব'লক পেট পূজাকে কৰি লওঁ। আৰু ৰুটি একদম ধুনীয়া শুকান ৰুটি, মানে ৰাতিপুৱা তেল দিয়া ৰুটি খাবলৈ বেয়া। গতিকে শুকান ৰুটি এফালে আকাশ আৰু ডেনিছে পূৰা দি আছে। গতিকে চাওক অলপ খাই লওঁ, মানে পেট পূজাটো মেইন আৰু যিহেতু সেইটোৱে আমাক শক্তি দিয়ে। এতিয়া ভাবিছোঁ আৰু এখন ৰুটি লৈ লওঁ। গতিকে দাদাক অৰ্ডাৰ দিলোঁ আৰু এইফালে ডেনিছ আৰু আকাশ ভাই খাই বৈ উঠি গ'ল। আৰু এখন ৰুটি অৰ্ডাৰ দি আছোঁ, এইফালে দাদাই ধুনীয়াকৈ বনাই আছে। খাই বৈ উঠিলোঁ, এতিয়া যাওঁ আৰু বাইদেউক লগ পাওঁ নেকি, নহ'লেও বেলেগ এজন ছাৰক লগ পাবলৈ চেষ্টা কৰিম। আৰু DC অফিচৰ আগফালে চাওক কি ধুনীয়া এটা মানে অশোক স্তম্ভ মূৰ্তি, আৰু ইয়াতে চাওক ভূপেন দাৰ প্ৰতিমূৰ্তি আছে। ভাল লাগিছে দেখি কেনে। আৰু ইয়াৰ মাজতে পানী অলপ খাই লওঁ বুলি ভাবিছোঁ, বহুত বেছি পিয়াহ লাগিছে। এতিয়া খাইহে মই মানে অলপ শান্তি পাইছোঁ। কাম বন হৈ গ'ল বাৰু, এতিয়া গৈ আছোঁ ডিব্ৰুগড়ৰ পৰা ঘৰলৈ বুলি। আৰু ইয়াতে চাওক আপোনালোকৰ ফুলবাগান আৰু চকীডিঙিৰ মাজত যিখন অভাৰব্ৰিজ আছিলে সেইখন বৰ্তমান ভাঙি দিলে, যিহেতু ইয়াত ইলেক্ট্ৰিক কিবা লাইন বনাব বোলে। তো গতিকে গৈ আছোঁ অকলে বিক্ৰমত আৰু উপায় নাই, অকলে যাবই লাগিব। কাৰণ যিহেতু বাছ নাই আৰু লাহোৱালতে ৰখি এতিয়া মেডিচিন এটা লৈ ল'লোঁ, মনত পৰিলে যিহেতু। গতিকে এটা মেডিচিন খাই থাকোঁ। মই কিয় খাওঁ পাছত জনাম বাৰু এই মেডিচিনটো। আৰু এতিয়া চাওক বৰ্তমান ৱেইট কৰি আন্ধাৰ হৈ গ'লগৈ, কিন্তু বাছ এখনো নাই। বাছৰ কাৰণে ৰখি আছোঁ, নাজানো বাছৰ কিবা ষ্ট্ৰাইক চলি আছে। তো গতিকে ফাইনেলি এখন বাছ আহি পাইছেহি। গতিকে বাছখন চাওঁ আৰু এইফালে উঠি ল'লোঁ, ধুনীয়াকৈ আমন জিমনকৈ গৈ আছোঁ। আৰু ফাইনেলি পাই গ'লোহি চাবুৱা টাউন। এয়া চাওক তেলৰ এখন মানে ট্ৰেইনেই দেখিলোঁ, তেল লৈ যোৱা টেংকাৰৰ। তো ফাইনেলি এতিয়া ঘৰ পালোহি। ঘৰ পাই দেখিছোঁ মাছ বনাই আছে ধুনীয়াকৈ আৰু খানাটো খাই কেনে শুই যাব লাগিব। বাই বাই, আৰু কাইলৈ লগ পাম ৰাইজ।